বানৰ দুৰ্যোগৰ পাছতে বৰ্তমান সময়ত মাজুলীৰ কৃষকে মূৰে কপালে হাত দিবলগীয়া অৱস্থা হৈছে। কাৰণ বৰ্তমান সময়ত পথাউৰীৰ বাহিৰৰ যিসমূহ অঞ্চলত পানী সোমাইছিলে সেইসমূহ বৰ্তমানেও জলমগ্ন হৈ আছে, আৰু কপালৰ ঘাম মাটিত পেলাই কৰা কৃষি বৰ্তমান পানীৰ তলত দেখুৱাইছোঁ যে বৰ্তমান সময়ত এই যি মিলেটৰ কৃষি কৰিছিলে সেইসমূহ বৰ্তমান সময়ত পানীৰ তলত, আৰু এনেদৰেই বৰ্তমান সময়ত দাৱনীয়ে এই ধানখিনি দাই আনিছে কলৰ ভূৰত। মই কথা পাতিম, কিমান কৰা হৈছিলে? দুবিঘামান কৰি থৈছিলোঁ। দুবিঘামান কৰিছিলোঁ? অঁ, দুবিঘামান। আৰু কিমান বাচিলে? বেছি নাবাচিলে, অকণমান পালোগৈ আৰু। কিমান মানুহে ইয়াত কৃষি কৰিছিলে এই গাঁওখনৰ? গাঁৱৰ চবতে কৰিছিলে, কিছুমানৰ ডুবিলে, কিছুমানৰ তাকিলে, এতিয়াও কাটিব পৰা নাই। কি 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 ধান কৰিছিলে? আহু আৰু বড়ো, কণীদান। এনেদৰে বৰ্তমান সময়ত এইসকল কৃষকে মূৰে কপালে হাত দিবলগীয়া অৱস্থা হৈছে। কাৰণ অতি কষ্টৰে কৰা সমগ্ৰ বছৰটোলৈ কৰা কৃষি বৰ্তমান পানীৰ তলত, আৰু এনেদৰে বৰ্তমান সময়ত যিকেইডাল বাচিলে সেয়া পানীৰ পৰা তুলি তেওঁলোকে ঘৰলৈ নিবলৈ ওলাইছে। আৰু বহু লোকে ইয়াত এই শ্ৰীৰামপুৰীয়া গাঁৱৰ যিখন পথাৰ 50 বিঘাতকৈও অধিক মাটিত কৃষি কৰিছিলে, কৃষি কৰ্ম কৰিছিলে, আৰু এই কৃষি কৰ্ম কৰাৰ পাছত বৰ্তমান সময়ত এনেদৰেই তেওঁলোকে মূৰে কপালে হাত দিবলগীয়া পৰিস্থিতি। কাৰণ যিসমূহ কৃষি তেওঁলোকে ইয়াত কৰিছিলে সেয়া পানীৰ তলত বুৰ গৈ আছে, আৰু বানৰ পাছতে তেওঁলোকে এই নিজৰ পথাৰখনলৈ আহি মূৰে কপালে হাত দিবলগীয়া এক পৰিস্থিতি, পৰিৱেশ দেখুৱাইছোঁ আৰু মন্তব্য ল'ম আমি। আপুনি যদি অকণমান আগলৈ আহে, কি কি আপুনি কি কৰিছিলে? কোন ধানৰ খেতি কৰিছিলে? আমি আহুদান কৰোঁ আৰু হেৰি বড়োদান কৰোঁ আৰু এইটো কণীদান কৰোঁ। এতিয়া আমি যিটো কাম খেতি কৰিছোঁ এক টোপালো আমি কাটিব নোৱাৰিলোঁ। প্ৰথম বৰষুণ হেৰি বৰষুণটোৰ কাৰণে আমি কাটিব নোৱাৰিলোঁ। তাৰ ছেকেণ্ডত আকৌ পানী আহিলে, পানী আহি মাৰিলে, আকৌ অকণমান শুকাইছেগৈ বুলি আকৌ কাটিবলৈ যাওঁতে আকৌ নেক্সট বাৰ পানীটো মাৰি দিলে। সেইকাৰণে আমি বহুত অসুবিধাত আমি এতিয়া লগুন হৈ আছোঁ আৰু। কৃষি বিভাগৰ পৰা কোনোবা আহিছেনে, খবৰ লৈছেনে? কৃষি বিভাগৰ পৰা তেনেকৈ নাই লোৱা বাৰু, এতিয়া পিছত আহিবও পাৰে, এইটো মই ইমানখিনি নাজানো বাৰু। বৰ্তমান সময়ত আপোনালোকে যিকেইডাল বাচিলে তাকে পানীৰ পৰা উঠাবলৈ চেষ্টা কৰিছে? এতিয়া যিটো আছে তেনেকৈ পানীৰ পৰা অকণমান উঠাওঁ, এতিয়া অকণমান শুকাইছেগৈ, এতিয়া উঠাব আমি এতিয়া বাধ্যত হৈছে আৰু। অলপ উঠাই মেলি এতিয়া এইবিলাক ধান, এইবিলাক ধান আমি মাটিৰ তলৰ পানীৰ তলৰ পৰা উঠাইছোঁগৈ। এইটো এইটো ইমান ইমান বোকা চাই লওক, ইমান বোকা, ইমান কষ্টৰ আমি কাম কৰিলোঁ, খেতি কৰিলোঁ, এতিয়া এইয়া বোকা, এতিয়া আমি এনেকৈতো কেনেকৈ কৰি খাম এনেকৈ হ'লে? নিশ্চিতভাৱে আচলতে অতি দুখৰ বিষয়, আৰু বৰ্তমান সময়ত এনেদৰেই নিজৰ যিকেইডাল ধান বাচিলে বা যিকেইডাল ধান কাটিব পাৰে তেওঁলোকে কাটিছে। কাৰণ এই সমগ্ৰ পথাৰখনত আচলতে কৃষি কৰ্ম কৰে ইয়াৰ ৰাইজে, আৰু বৰ্তমান সময়ত শ্ৰীৰামপুৰীয়াকে ধৰি বিভিন্ন গাঁৱৰ ৰাইজে ইয়াত কৃষি কৰে। গতিকে আহু বাও মিলেটৰ কৃষি কৰিছিলে, আৰু সেইসমূহ এতিয়া তেওঁলোকে ৰক্ষা কৰিব, এই বানত ৰক্ষা কৰিব নোৱাৰিলে, আৰু বৰ্তমান সময়ত যিকেইডাল পায় সেইকেইডালকে পানীৰ তলৰ পৰা তুলি তেওঁলোকে ঘৰমুৱা হৈছে। পৰিৱেশটো দেখুৱাইছোঁ, এক দুখজনক পৰিস্থিতি, আৰু কৃষকে বৰ্তমান সময়ত বানৰ দুৰ্যোগৰ পাছতে কৃষকসকলে বৰ্তমান নিজৰ কৃষি বিচাৰি তেওঁলোকে পানীৰ তলত যিকেইডাল বাচিছে তাকে উঠাই ঘৰমুৱা হৈছে।